হেল্ল' এভৰিৱান, আশা কৰোঁ সকলো ভালে আছে। এই যে দেখিছে ৰিংখিনি, এইখিনি মই ঘৰতে বনাই লোৱা। আপোনালোকক আগৰ এটা ভিডিঅ'ত সুধিছিলোঁ ৰিং বেছ বনাব জানেনে, মই বনাই দেখুৱাম। আপোনালোকে কমেণ্টত ক'লে বনাই দেখুৱাবলৈ। চ' আজি এটা ভিডিঅ' লৈ আহিছোঁ, এইটোত মই কেনেদৰে ৰিং বেছ বনাওঁ তাকে দেখুৱাবলৈ লৈছোঁ। তাৰ বাবে এয়া প্ৰথম লৈছোঁ এলুমিনিয়াম তাঁৰ। আমাৰ ঘৰত এনেকৈ মাৰি এডালত পকাই থোৱা হয়। আৰু এই তাঁৰখিনি লৈছোঁ, তাৰপিছত নিৰ্দিষ্ট আঙুলিৰ জোখত লৈ মানে এনেদৰে টেমা এটাত লৈ লৈছোঁ। মই চিৰামৰ টেমা এটাত লৈ পিনি এনেদৰে ৰাউণ্ড কৰি কাটি দিছোঁ। এইটো প্ৰথম ডিজাইনটো দেখুৱাইছোঁ আৰু আঙুলিত পিন্ধি চাব জোখৰ হৈছে নাই, টান ঢিলাটো কৰিব পাৰি। আৰু এলুমিনিয়াম তাঁৰডালে হাতত কষ্ট নিদিয়ে। আৰু এইটো যে দেখিছে, এইটো মই আগৰ ভিডিঅ'টোত বনাওঁতে দেখুৱাইছিলোঁ এই আঙঠিটো, কিন্তু এইটো মই বনাই নেদেখাওঁ। এইটো পিন্ধিবলৈ অকণমান আনকমফৰ্টেবল। পিন্ধাৰ পিছত এই ডাঙৰ ফাকটোৰ পৰা মানে আঙুলিটো বহুত গেপ ৰাখি থয় আৰু বহুত মানে অশান্তি লাগে পিন্ধিবলৈ। সেইকাৰণে মই এইটো বনাবলৈ নাই দেখুওৱা। এইটো বনাবলৈ কি কৰিব জানেনে, এই ৰাউণ্ড যে বনাই লৈছে তেনেকুৱা ৰাউণ্ডটোৰ ওপৰত মল্ডিড ক্লে লগাই পিনি ৰাউণ্ড শ্বেপত ৰাখি পিনি শুকাবলৈ দিলেই হৈ গ'ল। তাৰপিছত আৰু এটা ডিজাইন দেখুৱাবলৈ লৈছোঁ। এইটো এনেদৰে ঘূৰণীয়া কৰি ল'ম, কিন্তু এইটো অকণমান আঁতৰত কাটিম। আগতো একদম গুৰিতে কাটিছিলোঁ ৰাউণ্ডটোৰ, এইটো অকণমান আঁতৰত কাটি পিনি এই মূৰটো কাৰ্ভ কৰি যাম। কাৰ্ভ কৰি মানে এনেকৈ ৰাউণ্ড চাৰ্কেল এটা বনাই দিম। আৰু তাৰপিছত এইটো প্লাছ নে কি বুলি কয়, সেইডালেদি পিলাৰ্ছ নে প্লাছ বুলি কয় দেই, সেইডালেদি এনেকৈ ঘূৰাই পিনি এনেকৈ ৰাখি দিব। আৰু তাৰপিছত আকৌ টেমাটোত ভৰাই চাব, নহ'লে আঙুলিটোত ভৰাই চাব জোখৰ হৈছে নহৈছে। আৰু এলুমিনিয়াম তাঁৰডাল মানে টান ঢিলা কৰিবলৈ একেবাৰে সহজ। এইডালে কাটো নাখায় আঙুলি, আপোনাৰ যদি ভয় কৰে আঙুলিটোৱে কাটিব বুলি তাঁৰডালে, কিন্তু তেনেকুৱা একো নহয়, বহুত পাতলা হয় আৰু মানে ভাল। আৰু এইটোকে কয় ৰিং বেছ। আৰু এইটো ৰেডি হৈ গ'ল। এইটো পিছত মই কেনেধৰণে আঠা লগাম, কোন ধৰণে আঠা লগাম সেইটো একেবাৰে লাষ্টত দেখুৱাইছোঁ, মানে ৰিংটো বনোৱাৰ পিছত। তাৰপিছত লৈছোঁ এখন ট্ৰান্সপাৰেণ্ট ছিট মানে এইবোৰ কিবাকিবি গেজেটবোৰ আনোতে আহে নহয়, তেনেকুৱা ছিট লৈছোঁ। তাৰপিছত অলপকৈ কাটি লৈছোঁ, মানে বেছি ডাঙৰ হৈ থাকিলে বনাবলৈ দিগদাৰ। এইখিনি লৈছোঁ কুন্দন ষ্ট'ন। আৰু আগৰ ভিডিঅ'টোত মই গ্লুটোৰ আনবক্সিং কৰা দেখুৱাইছিলোঁ, যদি নাই চোৱা চাই ল'ব। তাৰপিছত এয়া লৈছোঁ ৰাইনষ্টোন চেইন। আৰু এইখিনিয়ে বিশেষ প্ৰয়োজন, আৰু অলপ মণিৰ প্ৰয়োজন হ'ব। প্ৰথমতে ট্ৰান্সপাৰেণ্ট ছিটখনত অকণমান গ্লু লগাই লৈ পিনি প্ৰথমতে ট্ৰায়েংগল শ্বেপৰ কুন্দন ষ্ট'নকেইটা আঠা লগাইছোঁ, 5টা লগাইছোঁ। তাৰ ওপৰত এটা সৰু চাৰ্কল কুন্দন ষ্ট'ন ইয়াত লগাই দিম। তাৰপিছত ইয়াৰ চাৰিওফালে আকৌ আঠা লগাই পিনি ৰাইনষ্টোন চেইনৰ শ্বেপ দিছোঁ, মানে এইটো শ্বেপতে বনাম। আৰু ৰাইনষ্টোন চেইন দুটা লেয়াৰত আঠা লগাই দিছোঁ। আৰু এইখিনি অকণমান শুকাবলৈ দিম, নহ'লে লৰি গ'লে বৰ দিগদাৰ। এয়া পাতৰ শ্বেপৰ কুন্দন ষ্ট'ন লৈছোঁ আৰু চাৰিওফালে মানে চাৰ্কলটো চাৰিওফালে আঠা লগাই দিম। এইটো প্ৰথম ৰিংটো ৰেডি হৈ গ'ল, আৰু এইখিনি ভালদৰে একদম ডাঠকৈ শুকাবলৈ দিম যাতে এৰিয়া নাহে। এতিয়া লৈছোঁ 2 নম্বৰ চিটখিলা আৰু 2 নম্বৰ আঙঠিটো বনাবলৈ লৈছোঁ। তাৰ বাবে চাৰ্কল শ্বেপত প্ৰথমতে এটা ষ্ট'ন লগাইছোঁ, আৰু পাতৰ শ্বেপটোত এবাৰ ওলোটাকৈ মানে এপাহ ফুলৰ নিচিনাকৈ 6টা মণি লগাই দিম। 6টা নহয়, 7টা। এইখিনি লগোৱাৰ পিছত ট্ৰায়েংগল শ্বেপৰ ষ্ট'নখিনি পাতখিলাৰ মাজে মাজে ভিডিঅ'টোত দেখুৱাৰ দৰে গম পাইছেই, আৰু এনেদৰে লগাই যাম। আৰু এই ট্ৰায়েংগলখিনি কমপ্লিট হোৱাৰ পিছত মাজত আকৌ ৰাউণ্ড শ্বেপৰ ষ্ট'ন লগাই দিম। তাৰপিছত অলপ সময় প্ৰায় 1 ঘণ্টামান শুকাবলৈ দিম। আৰু এইটো 2 নম্বৰ ৰিংটো ৰেডি হৈ গ'ল, মানে শুকাবলৈ দিলে ৰেডি হৈ গ'ল। আৰু তাৰপিছত 3 নম্বৰ চিটখিলা লৈছোঁ, তাতো গ্লু লগাইছোঁ। গ্লু লগাই পিনি চব একেটা প্ৰচেছেই, কিন্তু এইখিনি মই ৰেড ষ্ট'ন লগাইছোঁ, মানে মাত্ৰ অকল শ্বেপকেইটাহে বেলেগ। আৰু ৰেড ষ্ট'নটোৰ চাৰিওফালে কুন্দনৰ সৰু ষ্ট'ন চাৰ্কল ইয়াত লগাই দিছোঁ।
সেইটো চাৰ্কেল টাইপতে বনাইছোঁ আৰু এইটো চাৰ্কেল কমপ্লিট হোৱাৰ পিছত আকৌ গ্লুৰে এটা চাৰ্কেল দিছোঁ, তাতো ষ্ট'ন লগাম। এই ৰেড ষ্ট'নটোৱে লগাম। এই বিহুৰ জোনবিৰি ঢোলবিৰিখিনিত যে বাখৰ লগাবলৈ আনিছিলোঁ ৰেড ষ্ট'নখিনি, সেইখিনিকে লগাই দিছোঁ। ইয়াৰ আকৌ এটা চাৰ্কেলত এনেদৰে ৰেড ষ্ট'নখিনি লগালোঁ, লগাই পিনি আকৌ আঠা লগাই পিনি ৰাইনষ্ট'ন চেইন লগাম। ইমানতে শ্বেপটো ৰাখি দিম বুলি ভাবিছিলোঁ, কিন্তু আকৌ শ্বেপটো ভাল নলগাৰ বাবে স্কুৱাৰ শ্বেপৰ ষ্ট'ন, কুন্দন ষ্ট'ন লগাইছোঁ এটা আৰু তাৰপিছত এটা ৰেড কালাৰ ষ্ট'ন লগাইছোঁ আৰু এই 3 নম্বৰ ৰিং ৰেডি। এইবাৰ লৈছোঁ 4 নম্বৰটো ৰিঙৰ বাবে ট্ৰান্সপাৰেণ্ট শ্বীট আৰু এয়া মিৰৰ। এইবাৰ যিহেতু বাহিৰৰ পৰা লগাই আহি মাথাটো, সেইকাৰণে ডাইৰেক্ট চাৰ্কেল শ্বেপত কাটি লৈছোঁ। চাৰ্কেল দেই ফুটা নাই। তাৰপিছত এনেদৰে আঠা লগাই পিনি মিৰৰখিনি লগাই যাম আৰু এইটো মই আগৰ এটা ভিডিঅ'ত যে দিছিলোঁ যে মিৰৰ প্ৰথম যে ৰিং বেছটো দেখুৱাওঁতে যে ৰিংটো পিন্ধিছিলোঁ যে, সেইটো একেটা ডিজাইনৰে। সেইটোত যেনিবা চাৰ্কেল শ্বেপৰ মিৰৰ লৈছিলোঁ, এইখিলা পাতখিলাৰ দৰে লৈছোঁ আৰু তাৰপিছত এটাৰ ওপৰত এটা লেয়াৰ অভাৰলেপ কৰি দিম মিৰৰখিনি আৰু এনেদৰে 3টা লেয়াৰ দি দিম। 3টা লেয়াৰতে কমপ্লিট হৈয়ে যাব, মানে ট্ৰান্সপাৰেণ্ট শ্বীটখন নেদেখালৈকে মানে লেয়াৰকেইটা দি থাকিলেই হৈ গ'ল আৰু এইটো ওপৰত গ্ৰীণ কালাৰৰ ষ্ট'ন এটা দি দিওঁ বুলি ভাবিলোঁ, সেইকাৰণে ষ্ট'নটো লগাই দিছোঁ আৰু আঠা দি। আৰু আমাৰ এইটো 4 নম্বৰটো হৈ গ'ল ৰেডি। তাৰপিছত 5 নম্বৰটোৰ কাৰণে ট্ৰান্সপাৰেণ্ট শ্বীট লোৱা নাই, তাৰ বাবে লৈছোঁ টেবলেটৰ খালী পেকেট এটা। এইটো মই আগৰ এযোৰ যে ফুলি বনাইছিলোঁ, সেইযোৰ নিচিনাকৈ বনাম, সেই ফুলিযোৰৰ লগত পিন্ধিব পৰাকৈ। এই টেবলেটৰ বাকলিটোত কালাৰ কৰি দিছোঁ ব্লু কালাৰ। সিযোৰ ফুলিযোৰ মোৰ ব্লু কালাৰে আছিলে, মই ওপৰত দি দিছোঁ যে ফটোখন, সেইখনৰ নিচিনাই এইটো বনাম। ইয়াৰ চাৰিওফালে গ্লু লগাই পিনি ৰাইনষ্ট'ন চেইন লগাম আৰু ইয়াৰ চাৰিওফালৰ এক্সট্ৰা মানে টেবলেটৰ ৰেপাৰখিনি কাটি দিম আৰু শুকাবলৈ দিম অলপ সময়, ৰাইনষ্ট'ন চেইনডাল যাতে ভালদৰে লাগক। তাৰপিছতহে ইয়াত ৰিং বেছটো লগাম, সেইটো একেবাৰে শেষত দেখিবলৈ পাব আৰু 5 নম্বৰ ৰিংটো মোটামুটি ৰেডি হৈ গ'ল আৰু 6 নম্বৰটোৰ বাবে আকৌ ট্ৰান্সপাৰেণ্ট শ্বীট। ইয়াত আকৌ গ্লু, তাৰপিছত ষ্ট'ন, স্কুৱাৰ শ্বেপৰ 4টা ষ্ট'ন লৈ পিনি আঠা লগাই দিম আৰু ছাইডত আঠা লগাম ৰাইনষ্ট'ন চেইন। এইটো মানে পূৰা স্কুৱাৰ শ্বেপৰ হ'ব, কিন্তু স্কুৱাৰ শ্বেপ পিন্ধোতে কিন্তু স্কুৱাৰ শ্বেপ নহয় দেই, মানে এনেকৈ চাৰিওফালে জোঙা, কি বুলি কয় নাজানো ডিজাইনটো, তেনেকুৱা হ'ব আৰু চাই থাকক ভিডিঅ'টো শেষলৈকে। এইখিনি কিন্তু প্ৰায় এঘণ্টামান শুকাবলৈ দিব, নহ'লে বহুত মানে এৰি যাওঁ হৈ থাকিব। 6 নম্বৰ ৰিংটো হ'ল আৰু শুকাবলৈ দিম এতিয়া। তাৰপিছত প্ৰথম যে বনাইছিলোঁ ৰিংটো, সেইটো শুকালে, সেইটোৰ এক্সট্ৰা শ্বীটখিনি ধুনীয়াকৈ কাটি ল'ম আৰু কাটি লোৱাৰ পিছত ইয়াত ৰিং বেছ লগাম। এই ৰিং বেছটো চিনি পাইছেনে? 3rd নম্বৰত যে দেখুৱাইছিলোঁ ৰিং বেছ, মানে 3 নম্বৰ প্ৰচেছটোত কেনেধৰণে ৰিং বেছ বনাব পাৰি, সেইটো ৰিং বেছটো লৈ পিনি ইয়াত আঠা লগাই দিম। এনেদৰে আঠা লগাই পিনি অলপ সময় শুকাবলৈ দি থ'লেই হৈ যাব আৰু বেলেগ একো হেৰি কৰিব নালাগে। আৰু এঘণ্টামান নালাগে চাগে, আধা ঘণ্টামান শুকাবলৈ দিছিলোঁ আৰু শুকোৱাৰ পিছত একেবাৰে মই পিন্ধিয়ে দেখুৱাই দিছোঁ আৰু এয়া চাওক কেনেকুৱা লাগিছে কমেণ্টত জনাব আৰু বাকীকেইটাও এনেদৰে পিন্ধি দেখুৱাম দেই, চাব। আৰু অলপ মানে এক্সট্ৰা এফৰ্টছো লগাইছোঁ আৰু এই ঘূৰণীয়া ৰিংটো কেনেধৰণে আঠা লগাব লাগিব তাকো দেখুৱাম। বাকীকেইটা একেধৰণেৰে আঠা লগালেই হৈ গ'ল আৰু এই ধৰণৰ ভিডিঅ'বোৰ ৰেগুলাৰ পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, লগতে বেল আইকনটো ক্লিক কৰি থ'ব। এলুমিনিয়াম তাঁৰডালত মামৰ নালাগে, সেইকাৰণে ৰিং বেছ বনাবলৈ ভাল হ'ব আৰু এইডাল সহজে লৰচৰ কৰি থাকিব পাৰি কাৰণে ইউজ কৰিব পাৰিব। আৰু এনেধৰণে মই যোনটো 3rd ৰিং বেছটো বনাইছিলোঁ, সেইটোৰ কাৰণে বিশেষ একো কৰিব নালাগে, অকল আঠা দি দিলেই হৈ গ'ল। কিন্তু এই ৰাউণ্ডটো যে, এইটোত কি কৰিব লাগিব জানেনে? ধৰি ৰাখিবৰ বাবে এডোখৰ ডাঠ কাগজ ল'ব, ডাঠ কাগজ নহ'লেও কাগজ ল'লেও ইয়াৰ ওপৰত একদম ঘূৰাই আঠা লগাই দিব মূৰটোত। আঠা লগোৱাৰ পিছত এইটো অলপ সময় শুকাবলৈ দিব লাগিব। তাৰপিছত
তাৰপিছতহে মানে ৰিংটোৰ তলৰ ছাইডত আঠা লগাব পাৰিব, মানে তেতিয়া আঠাটো লাগিব আৰু এইটোত মই এই ৰিং বেছটো লগাই দিম। তথাপিও অকণমান ৰাখিবলৈ দিগদাৰ, ৰৈ নাথাকে, সেইকাৰণে মই ইটো প্ৰচেছ বেছি ভাল বুলি ভাবোঁ। আৰু এইটো যে এই টেবলেটটো বাহিৰলৈ নুলিয়াওৱে, মই তেনেদৰে পিন্ধি থাকিম। সেইকাৰণে এনেদৰে আপোনালোকে উলিয়াই পিনি এইটো ট্ৰান্সপাৰেঞ্চিটো লগাই দিব পাৰিব। এতিয়া গোটেইকেইটা এবাৰ পিন্ধি দেখুৱাইছোঁ। এইটো প্ৰথমটো, এইটো ছেকেণ্ডটো, এইটো থাৰ্ড নম্বৰটো, মিৰৰটো 4th নম্বৰ আছিলে মেবি। 5 নম্বৰটো একেবাৰে কম খৰচী টেবলেটৰ ৰেপাৰৰ পৰা বনোৱা ৰিংটো। তাৰপিছত 6 নম্বৰটো হ'ল স্কুৱাৰ শ্বেপ নহয়, মই যে কৈছিলোঁ বেলেগ এটা শ্বেপ হ'লগৈ বুলি, ৰম্বাছ নেকি, সেইটো হ'লগৈ আৰু। তাৰপিছত গোটেইকেইটা একেখন হাততে পিন্ধি দেখুৱাই দিছোঁ। কেনেকুৱা লাগিছে কমেণ্টত জনাব। আজিলৈ আহিছোঁ, বাই বাই।